তো হেল্ল' ফ্ৰেণ্ডছ, কেনেকুৱা আছে? আশা কৰোঁ ভালে আছে। তো মই আজি গৈ আছোঁ ক্ৰাম বৰ্ডৰ কাৰখানাত, আৰু ক্ৰাম বৰ্ডবিলাক কেনেকুৱা ছিষ্টেমত বনায় সেই বস্তুটো তোমালোকক মই আজি দেখাই দিম। এইটো হ'ল কাৰখানা, আৰু এইটো হ'ল কাৰখানাৰ ভিতৰত চাওক কিমান সৰু ডাঙৰ ক্ৰাম বৰ্ডবিলাক বনাই থৈছে। আৰু তোমালোকক যদি কেতিয়াবা যদি এনেকুৱা ক্ৰাম বৰ্ড ল'বলগীয়া হয় তেনেহ'লে ইয়াতে আহিব, হ'লচেল ৰেট লগাই দিব। এইবিলাক চাওক ক্ৰাম বৰ্ড, কি ধৰণৰ ক্ৰাম বৰ্ড লাগে সকলো ধৰণৰ ক্ৰাম বৰ্ড ইয়াতে পাব তোমালোকে। আৰু এইবিলাক হৈছে প্লাইবৰ্ড, এইটো হৈছে 42ৰ চাইজ, আৰু এইটো হৈছে 36ৰ চাইজ, এইটো হৈছে 48ৰ চাইজ। তো ফ্ৰেণ্ডছ, তোমালোকৰ ঘৰত যদি কাঠবিলাক ৰেডি থাকে তেনেহ'লে নিজে নিজৰ ঘৰত ক্ৰাম বৰ্ডবিলাক বনাব পাব। আৰু ক্ৰাম বৰ্ড কেনেকুৱা ছিষ্টেমত বনায় মই এটা বস্তু তোমালোকক দেখাই দিম। ফাৰ্ষ্ট টাইম এনেকুৱা ৰেণ্ডা কৰি ল'ব, তাৰপিছত তোমালোকে চাই আছে এইটো ৰেণ্ডা কৰাৰ পিছত এনেকুৱা এটা ঘাট কাটি ল'ব, কাৰণ সেই প্লাইবৰ্ডটো যাতে সেইটোৰ ভিতৰত সোমাই যায়। আৰু এই প্লাইবৰ্ডটো চাওক, এই প্লাইবৰ্ডটো এতিয়া কেনেকুৱা কৰি মিস্ত্ৰী ফিটিং কৰে তোমালোকে চাই থাকক। এইটো হ'ল এই কাৰখানাৰ মেইন হেড মিস্ত্ৰী, চাওক কেনেকুৱা কৰি লগাই আছে। তো ফ্ৰেণ্ডছ, তোমালোকে চাৰিও ছাইডত এনেকুৱা ছিষ্টেমত লগাই ল'ব, তাৰপিছতহে তোমালোকে লগাব পাব। আৰু এইটো যে এটা লগাই আছে এইটো হৈছে 48ৰ চাইজ, এই ক্ৰাম বৰ্ডটো হৈছে 48ৰ, চাওক কেনেকুৱা ছিষ্টেম। আৰু এইটো চাওক গজালবিলাক লগাই আছে, কাৰণ গজালবিলাক যদি নলগায় তেনেহ'লে এইটো লৰচৰ কৰিব চান্স থাকে, চাওক। আৰু এইবিলাক পকেটবিলাক কাটি আছে। মই তোমালোকক এটা বস্তু দেখাই আছোঁ, চাওক কেনেকুৱা ছিষ্টেমত পকেট বনায় সেই বস্তুটো চাব। তো ফ্ৰেণ্ডছ, হয়তোবা তোমালোকে ভাবি আছে ইমানবিলাক ক্ৰাম কিয় দেখাই আছে। একচুৱেলি এই ক্ৰামবিলাক যে বনাই আছে সেই ক্ৰামবিলাক এদিনত এটা ক্ৰাম নহয়, সেইকাৰণে মই বিভিন্ন ধৰণৰ ক্ৰামবিলাক তোমালোকক দেখাই কেনে বস্তুটো মিলাই দি আছোঁ। আৰু এই ক্ৰামটো চাওক, এইটো হৈছে বেলেগ আনকমন এটা কালাৰ। এই ক্ৰাম হৈছে ৱাটাৰপ্ৰুফ, চাওক কেনেকুৱা ধুনীয়া লাগি আছে। তো তোমালোকক মই আৰু এটা বস্তু দেখাই আছোঁ, কাৰণ তোমালোকে যেতিয়া ক্ৰাম বৰ্ডখন বনাব সেই ক্ৰাম বৰ্ডৰ আৰু এটা ছাপৰ্টৰ দৰকাৰ। এইটো চাওক, এইটো একচুৱেলি জালি বুলি কোৱা হয়। এই জালিটো দিলে তোমালোকে যেতিয়া প্লাইটো ফ্ৰেমৰ লগত ফিটিং কৰিব, এই জালিটো লগালে হেপী হৈ যাব, কাৰণ লৰচৰ কৰাৰ কোনো চান্স নাথাকিব। তো ফ্ৰেণ্ডছ, তোমালোকে এই ভিডিঅ'খন শেষলৈকে চাই থাকিব, আৰু শেষলৈকে চোৱাৰ পিছত যদি তোমালোকক ভাল লাগি থাকে তেনেহ'লে ভিডিঅ'ত এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। সেই চেনেলৰ নাম হৈছে কে ব্লগ। আৰু তোমালোকে যদি এনেকুৱা ধৰণৰ যদি ভিডিঅ'বিলাক চাই থাকে তেনেহ'লে মই আৰু এনেকুৱা ছিষ্টেমৰ ভিডিঅ' নতুন দিবলৈ মই চেষ্টা কৰিম। তো ফ্ৰেণ্ডছ, তোমালোকে চাই আছে এইটো ক্ৰামৰ চাইজ হৈছে 48, আৰু এই ক্ৰামটো হৈছে ক'ব গ'লে চেম্পিয়ন ক্ৰাম হয় এইটো। আৰু এই চেম্পিয়ন ক্ৰামৰ ডিজাইন চাওক তোমালোকে, এইটো হাতেদি এটা ডিজাইন দি আছে, চাওক কেনেকুৱা ছিষ্টেমত দি আছে। তো ক্ৰামটো চাওক কমপ্লিট ডিজাইনবিলাক দিয়া হৈছে, এতিয়া চাওক পেণ্ডিং কৰি আছে।
আৰু এই পেন্ডিং যদি তোমালোকে কৰে সবচে আগত তোমালোকে এই পেন্ডিঙৰ আগত তোমালোকে এইবিলাক পুটিনবিলাক কাটি ল'ব চাওক কেনেকুৱা সিস্টেমত কাটছে চাওক তাৰ পিছতহে পেন্ডিংবিলাক কৰি আছে আৰু এইটো ক্ৰাম হৈছে সৰু সাইজৰ এই ক্ৰামৰ সাইজ হৈছে 36 আৰু এই ক্ৰামটোৰ ডিজাইনবিলাক যে দি আছে এইটো একচুয়ালি এটা ডাইস হয় সেইটো বহাই দিয়াৰ পিছত চাওক কেনেকুৱা টানি আছে আৰু লগে লগে আজবিলাক হৈ আছে চাওক এইটো মাজৰ ডিজাইনটো দি আছে চাওক তো ফ্ৰেন্ডস তোমালোকে এতিয়া চাওক আজ ডিজাইনবিলাক সকলো সিস্টেমৰ মই দেখাই দিলো আৰু এতিয়া চাওক কেনেকুৱা কৰি পলিশটো কৰি আছে আৰু এই পলিশটো তোমালোকে যদি কৰে তেনেহলে ফার্স্ট টাইম 10 মিনিট হয়তো বা 15 মিনিট ৰ'দত থোৱাৰ পিছত অলপ হিট হ'ব তাৰ পিছতহে তোমালোকে পলিশটো কৰিলে ফিনিশিং হ'ব চাওক কেনেকুৱা সিস্টেমত পলিশটো কৰি আছে কাৰণ এই বস্তুটো যদি হিট নহয় তেনেহলে পলিশ কৰি কোনো লাভ নাই আৰু এই বাৰ্নিশটো তোমালোকে যদি ইমার্জেন্সিত কৰে হয়তো বা ৰ'দ নাই তেনেহলে তোমালোকৰ এটা কাম কৰিব লাগিব সেই কামটো হল তোমালোকে ষ্টপ এটা লৈ পেলাই তলত দি পেলাই হিট দিব লাগিব কাৰণ সেই বস্তুটো হিট হলেহে তোমালোকে পলিশ কৰিব পাব আৰু চাওক এইটো মিঠাতেল লগাই আছে কাৰণ সেই মিঠাতেলটো যদি ইয়াৰ লগত মিক্স কৰি দিয়া হয় তেনেহলে সহজত কামটো হৈ যাব